পশ্চিমীয়া সংস্কৃতিৰ ক্ৰমাগত আগ্ৰাসনৰ ফলত আমাৰ সমাজ ব্যৱস্থাৰ পৰা কিছু আওপুৰণি কৃষ্টি সংস্কৃতি হওক বা নামেই হওক কিন্তু বিলুপ্তিৰ পথত আগবাঢ়িছে। দেখা যায় যে উঠি অহা প্ৰজন্মই কিন্তু আমাৰ যি থলুৱা নামসমূহ আছিল অসমীয়া সংস্কৃতিৰ সৈতে জড়িত সেই নামসমূহ কিন্তু এক প্ৰকাৰ পাহৰি পেলাইছে। কিন্তু তাৰ বিপৰীতে ৰাজ্যৰ ভিন্ন প্ৰান্তত গ্ৰামাঞ্চলত বিশেষকৈ দেখা যায় যে কিছু লোকে বৰ্তমানেও থলুৱা কৃষ্টি সংস্কৃতিক ধৰি ৰখাৰ বাবে ব্যাপক প্ৰয়াস অব্যাহত ৰাখিছে। আৰু তেনে এটা দলেই হৈছে যি গোলাঘাট জিলাৰ দকুৰুকানি মেৰাপানী অঞ্চলৰ দকুৰুকানি অঞ্চলৰ কেইগৰাকীমান মহিলা, যিসকল মহিলাই একত্ৰিত হৈ দিহা নামৰ এটা দল তেখেতসকলে গঠন কৰিছে। আৰু সেই দলটোৰ জৰিয়তে তেখেতসকলে দিহানাম পৰিৱেশন কৰাৰ সমান্তৰালভাৱে উঠি অহা প্ৰজন্মক দিহানামৰ সৈতে পৰিচয় কৰাই দিয়া প্ৰয়াস কৰিছে। মই পোনে পোনে তেখেতসকলক দেখুৱাবলৈ চেষ্টা কৰিম। মই আমি বৰ্তমান উপস্থিত আছোঁ গোলাঘাট জিলাৰ মেৰাপানী দকুৰুকানি অঞ্চলত। ইয়াত দেখা যায় যে এই গাঁওখনৰ কিছু মহিলা, প্ৰায় 16গৰাকী মহিলাই বিগত এটা মাহ ধৰি কঠোৰ প্ৰশিক্ষণৰ অন্তত তেখেতসকলে এটা সুন্দৰ দিহানামৰ দল ইতিমধ্যে গঠন কৰি উলিয়াইছে। আৰু সেই দিহানামৰ দলটোৱে স্থানীয় অঞ্চলটোত দিহানাম পৰিৱেশন কৰাৰ লগতে যাতে উঠি অহা প্ৰজন্মই দিহানামৰ সৈতে পৰিচয় হয়। কেৱল দিহানামেই নহয়, আমাৰ এনে কিছু বহু নাম আছে, লোকগীত, বৰগীত হওক, টোকাৰী গীত হওক, এই গীতসমূহ কিন্তু বৰ্তমান আমাৰ সমাজ ব্যৱস্থাৰ পৰা প্ৰায় হেৰাই গৈছে যিহেতু পশ্চিমীয়া সংস্কৃতিৰ ব্যাপক আগ্ৰাসন অব্যাহত আছে। বৰ্তমান যিসকল উঠি অহা প্ৰজন্ম আছে তেওঁলোকে কিন্তু বহুৱে এই থলুৱা নামসমূহৰ সৈতে চিনাকি নহয়। গতিকে কিন্তু সেই তেনে এক সংকটপূৰ্ণ মুহূৰ্তত এইসকল মহিলাই যি প্ৰয়াস হাতত লৈছে সঁচাই প্ৰশংসনীয়। আৰু এইসকল মহিলা কোনো প্ৰশিক্ষণপ্ৰাপ্ত মহিলা নহয়, তেখেতসকলে সাংসাৰিক যি কৰ্মব্যস্ততাৰ মাজতো তাৰ মাজতে কিছু সময় উলিয়াই তেখেতসকলে দিহানামৰ এটা দল গঠন কৰি সুন্দৰ আৰু সাৱলীলভাৱে দিহানাম পৰিৱেশন কৰাৰ এক সুন্দৰ ব্যৱস্থাপনা কৰিছে। ইয়াতে দেখিছে যিসকল মহিলা আছে, যি প্ৰতিগৰাকী মহিলাই সাংসাৰিক জীৱনৰ কৰ্মব্যস্ততাৰ মাজত হাজাৰ দহুবন কাটি কৰি তেখেতসকলে অভিজ্ঞ প্ৰশিক্ষকৰ ওচৰত দিহানামৰ তেখেতসকলে প্ৰশিক্ষণ লৈছে। আৰু তাৰপিছত এটা সুন্দৰ দিহানামৰ দল ইতিমধ্যে তেখেতসকলে গঠন কৰি উলিয়াইছে। আৰু আমি বেছি দেৰি নকৰি আমি দুগৰাকীমান বাইদেউ আছে, আমি তেখেতসকলৰ সৈতে এই সম্পৰ্কত কথা পাতিবলৈ চেষ্টা কৰিম। আচলতে তেখেতসকলৰ প্ৰয়াস, যি প্ৰশংসনীয় প্ৰয়াস, এই প্ৰয়াসক সকলোৱে শলাগিছে। গতিকে আমিও তেখেতক অসম লাইভ 24 এন বি নিউজৰ ফালৰ পৰা তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেখেতসকলৰ সৈতে আমি মত বিনিময় কৰিবলৈ চেষ্টা কৰিম। আমি প্ৰায় এমাহমান হৈছে জয়গুৰু শংকৰ, আমি গুৰুজনাৰ আদৰ্শ মানি এই মানে চব দিহানাম আৰম্ভ কৰিছোঁ। বৈষ্ণৱপুৰ প্ৰাথমিক শাখাৰ আমাৰ অধিৱেশন হৈছে আঞ্চলিক দৈয়াং আঞ্চলিক শাখাৰ 17খন প্ৰাথমিক লগ লাগি আমি তাতে পৰিৱেশন কৰিম বুলি ভাবিছোঁ। আৰু পৰিৱেশন কৰাৰ লগতে আমি উঠি অহা প্ৰজন্মবিলাকৰ ভৱিষ্যত উজ্জ্বল হ'ব বুলি আমি এই দলটি আমি গ'লে মানেহে জানে। আমি ৰাতি কৰোঁ, দিনত যেনিবা ব্যস্ততাৰ মাজত থাকিলে আমি ৰাতি কৰোঁ, ৰাতি 12টালৈকে প্ৰায় চলিয়ে আছে। আমি এই প্ৰজন্মবিলাকৰ কাৰণে চেষ্টা চলাইছোঁ, এই চেষ্টা যাতে আমাৰ দীৰ্ঘায়ু হওক তাৰে কামনা কৰি আমি আগবাঢ়ি আহিছোঁ। নিশ্চিতভাৱে সুন্দৰ বাৰ্তা দিছে যে কেৱল তেখেতসকলে দিহানাম পৰিৱেশন কৰাৰ কথাই নহয় যে উঠি অহা প্ৰজন্মক দিহানামৰ সৈতে পৰিচয় কৰাই দিব তেখেতসকলে প্ৰয়াস কৰিছে, যাতে নৱপ্ৰজন্মই দিহানাম, লোকগীত, টোকাৰী গীত হওক, বৰগীত হওক, যিসমূহ আমাৰ অসমীয়া সংস্কৃতিৰ সৈতে জড়িত যিসমূহ নাম আছে, গুৰুজনাই যি অপূৰ্ব সৃষ্টি আছে, সেই সৃষ্টিসমূহ যাতে নৱপ্ৰজন্মৰ মাজত চিনাকি কৰাই দিব পাৰে এই ক্ষেত্ৰত তেখেতসকলে প্ৰয়াস কৰিছে। আমাৰ সৈতে আৰু দুগৰাকীমান বাইদেউ আছে, আমি তেখেতসকলৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। কওকচোন বাইদেউ, আপোনালোকে কিমানগৰাকী মহিলা? আমি প্ৰায় 20গৰাকী। আমাৰ বহুতেই ভাল লাগিছে। আৰু ভৱিষ্যত পৰিকল্পনা মানে আমাৰ উঠি অহা প্ৰজন্মসকলক আগবঢ়াই নিয়াৰ কাৰণে। নিশ্চিতভাৱে সুন্দৰ বাৰ্তা, যিহেতু উঠি অহা প্ৰজন্মক থলুৱা কৃষ্টি সংস্কৃতিৰ সৈতে চিনাকি কৰি দিয়াই হৈছে তেখেতসকলৰ মূল উদ্দেশ্য। আৰু এগৰাকী বাইদেউ আছে, আমি তেখেতৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। কওকচোন, আমি দেখিছোঁ আপোনাৰ ঘৰতে দিহানামৰ যি ব্যৱস্থা কৰিছে, এই দিহানামকে কিয় বাছি ল'লে আপোনালোকে? আমাৰ আইসকলে সকলোৱে দিহানাম গাই বহুত ভাল পায়। কেইগৰাকীমান আই আছে আমাৰ, বহুত ধুনীয়া কণ্ঠ সিহঁতৰ, ভাল লাগে আমাৰ সকলোৱে শুনিও ভাল লাগে, লগতে আমি এতিয়া যোগদান দিও বহুত ভাল লাগিছে।
সেইকাৰণে আজি আমি ভাবিলোঁ যে আমাৰ বাসগৃহত আহি পেলাই সকলোৱে যেন দিহানামৰ দেখুৱায় ধুনীয়াকৈ। আজি ভাল লাগিছে বহুত, আমাৰ নিজৰো ভাল লাগিছে, আপোনালোকক মাতিও ভাল লাগিছে। উঠি অহা প্ৰজন্মই আপোনালোকক দেখি আকৰ্ষিত হৈছে নে নাই? হৈছে হৈছে, বহুত হৈছে। বহুতে সৰু সৰু ল'ৰা ছোৱালীবিলাকো আহিছে, সিহঁতিও মানে বহুত উল্লাহেৰে আমাৰ লগত চাপৰি বজায়হি। ভাল লাগে আমাৰো, সিহঁতকো এটা কিবা এটা নতুন কিবা এটা দেখুওৱা লেখীয়া লাগে আমাক, সেইকাৰণে আমি আজি মাতি আনিলোঁ। সুন্দৰ বাৰ্তা, যিহেতু এই যি সংকটপূৰ্ণ অৱস্থা অসমীয়া কৃষ্টি সংস্কৃতিসমূহ সন্মুখত যিসমূহ প্ৰত্যাহ্বান সৃষ্টি হৈছে, সেই মুহূৰ্তত কিন্তু এইসকল মহিলা ওলাই আহিছে থলুৱা কৃষ্টি সংস্কৃতি ৰক্ষা কৰাৰ স্বাৰ্থত। গতিকে আমি দেৰি নকৰোঁ, আমি এটা দিহানামৰ মাজলৈ যাবলৈ চেষ্টা কৰিম। আমাৰ সৈতে তেখেতসকল আছে, তেখেতসকলে এটা দিহানাম আমাক পুনৰ পৰিৱেশন কৰি অসম লাইভ 24 NB নিউজৰ দৰ্শকসকলক দেখুৱাব বুলি আশা কৰোঁ। কৃষ্ণ কৃষ্ণ হৰি হৰি।